Hi guys, hello, hello everyone. Shagunam join so innoity vlog le. Hi, kisu apnalo khokolu bohot besi bhale. Jai tom mane aji montu bohot besi bhal mon bhal mane ki bitue matro phone maise aru tar aji fourth grade or mane result dile. Asolte moi gom paisilu je sai tai ke ki soi dei khe dibo bole hi mug jokali kole je soi dei khe dibo edit kori asil okoman video dia deri luckily hi aji rati ei matro phone marise duta baji koise moi editing kori asu to hi koise je ahi select hoise bili appointment or karone to mondu bohut beshi bhal lagise sobe kanda kota kori ase mane ekdom mondu bohut beshi bhal lagise ke aro দুয়া কৰিব ভালকে যাতে পৰিয়ালৰ সকলোবোৰ লছালি যাতে আগবাঢ়ি যায় অকল পৰিয়াল বুলিয়ে নহয় গাঁৱৰ হওক ওচৰ পাজৰ হওক সকলোৰে যাতে ভাল হয় কাৰণ ভাল হলে ভাল লাগে আৰু মুঠতে সকলোৰে ভাল হ'ব লাগে সেইটোৱে আৰু ঠিক আছে ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ মই এডিটিং কৰি লওঁ নিউজটো পাইছাগৈ আপোনালোকৰো ভাল লাগিল নহয় জানো এতিয়া একদম মনৰ সুখতে এটা ঠাইলৈ যাওঁ বুলি ভাবিছোঁ কিন্তু মোৰ যাবহে ইচ্ছা হোৱা নাই গাটো কিবা ভাল লগা নাই যাওঁ মানে চাৰমিনাৰলৈ যিহেতু জ্যোৎস্নাহঁতো আহিছে আৰু মাইনাহঁতো আহিছে মানে মাইনাও আছে মাইনাকতো চাৰমিনাৰ দেখাবলৈ যাওঁ কিন্তু জ্যোৎস্নাই বজাৰখন চাবলৈ যায় কাৰণ তাত বহুত এফৰ্ডেবল প্ৰাইচত ধুনীয়া এখন বজাৰ বহে তাকে ওলাই লৈছোঁ যাওঁ বোলক এনেকুৱা টোপনি ধৰি আছে মোৰ মানে আজি একদম ফুৰি ক'তো যাব ইচ্ছা নাছিলে তাৰপিছত কিন্তু এওঁ কৈছে আৰু যাওঁ বুলি সেইকাৰণে যাবলৈ ওলাইছোঁ মানে অলপো মন নাই যাবলৈ স্মেল লাগে এখন ৰাখি তোক টোপনি টোপনি লাগি আছে জুনি বাৰু ঠিক আছে একদম গাটো একদম চুকু টুকু ভাল লগা নাই এয়া হৈছে আমাৰ দেশৰ ঐতিহাসিক চাৰমিনাৰ চাৰিটা মিনাৰে গঠিত কাৰণে ইয়াক চাৰমিনাৰ বুলি কয় ইয়াৰ বজাৰখন বিৰাট বেছি ফেমাছ হয় ইয়াতে 50 টকাৰ পৰা আদি কৰি 10 টকাৰ পৰা ফুলি আৰম্ভ হয় আৰু লগতে চবতকৈ কম দামৰ পৰা চবতকৈ দামী বস্তু ইয়াতে পোৱা যায় মোৰ যে লেহেংগাযোৰ নিয়া হৈছিলে ইয়াৰ পৰাই নিছিলে বহুত বেছি ধুনীয়া হয় লেহেংগাযোৰো মাশাল্লাহ আৰু ইয়াতে বহুত বেছি ধুনীয়া ক্লিপবোৰ পায় ইয়াৰ ক্লিপ মই নি পেলাই প্ৰায় 2 বছৰমান চলাই আছোঁ মানে বহুত বেছি ভাল পাইছোঁ আৰু লগতে জিমি বাও ভাল পাইছে মানে বহুত বেছি ভাল বেটা ঘড়ীটো দেখুৱাই দিয়া মোবাইলত ভাল লাগিছে দেই জান আজিকালি মই মিনি ভ্লগছবোৰ বনাওঁ নহয় তাৰ কাৰণেও দুটামান ক্লিপ লৈ লৈছোঁ আপোনালোকে বাৰু মোৰ ইনষ্টাগ্ৰামৰ মিনি ভ্লগছবোৰ চাইছেনে প্লিজ এনেকৈ ইয়াত যেনেকৈ মৰম দিছে তাতো দিব দেই তাৰে ক্লিপ কেইটামান দেখুৱাইছোঁ আৰু লগতে এবাৰ মই আপলোড দিম কিন্তু অহাকালিলৈ আজি এটা বেলেগ ভ্লগ দিম আহিলোঁ এতিয়া ঘৰলৈ বুলি আচলতে বাহিৰত থাকিলে যিমান কম দাম বা দামীয়ে নহওক কিয় বেছিকৈ দেখোন ইটো সিটো ল'বলৈ মন যায় সেইকাৰণে যিমান সোনকালে সিমান ঘৰলৈ সোনকালে উভতি আহিছোঁ যাতে পইচা সোন খৰচ নহয় আৰু এইফালে আহি পেলাই ভাত পানীও খালোঁ আৰু লগতে ডিজিটেল তচবি এটাও ল'লোঁ আৰু লগতে এনেকুৱা এডাল তচবি ল'লোঁ হয়তো বহুতে দেখা পাইছে ডিজিটেল তচবিটো আচলতে এনেকুৱা ধৰণৰ আঙুলিত পিন্ধি পেলাই মই নন মুছলিমসকলক কৈছোঁ যিসকলে মুছলিম তেওঁলোকেতো ভালকৈ জানে আৰু এইফালে এনেধৰণে ক্লিক কৰি কৰি নাম্বাৰবোৰ ওলাই থাকে বৰ বেছি সুবিধা হয় তচবি লওঁ নামাজ পঢ়াত সুবিধা হয় আৰু এনেকুৱা এটা ক্লিপ লৈছোঁ যিটো মাইনাৰ হয় এনেকুৱা বেক চুলিত মাৰে যদি মাৰে আপোনালোকক দেখুৱাম আৰু এনেকুৱা মই খাৰু এযোৰ লৈছোঁ য'ত মোৰ একেবাৰে কাটি কুটি অৱস্থা নাই সেইকাৰণে হাজবেণ্ডে মোক এইটো লৈ দিছে মানে খাৰুযোৰ লগতে টেমাকেইটা লৈছোঁ এইকেইটা দাম 100 টকা এইটো লৈছোঁ এইটো 100 টকা 4টা গিলাচ ভিতৰত সোমাই থাকে যাৰ আছিলেই তথাপিতো এনেকুৱা এটা লৈ লৈছোঁ কাৰণ গিলাচকেইটা থাকে যে নহ'লে এইকেইটাচোন ভাঙি ভাঙি শেষ হয় চাৰমিনাৰৰ পৰা এনেকুৱা এটা ফুলদানি আনিছোঁ এইটো ফুলদানিৰ দাম মাত্ৰ 100 টকা ইমান বেছি ডাঙৰ মানে সৰুও নহয় চাওক বহুত বেছি মৰম লগা মই তলত আপোনালোকক থৈ পেলাই দেখুৱাইছোঁ নেক্সট ডে গাইজ আজি হৈছে জুমা সকলোকে জুমাৰ মোবাৰক দেৰিকৈ হ'লেও আৰু এইফালে এওঁ যায় নামাজ পঢ়িবৰ কাৰণে যিহেতু আজি জুমা আছে ইনেইটো চঞ্চু আহে কিন্তু আজি চাগৈ নাহিব আৰু আমি এজেগালৈ যাবলৈ ওলাইছোঁ আচলতে মানে কি জানেনে এয়া চাওক মানে ডি মাৰ্টলৈ যাওঁ আজি জ্যোৎস্নাহঁত যাবগৈ তাই দুইটামান বস্তু কিনিবলগীয়া আছে ডি মাৰ্টৰ পৰাও আমি কিছুমান বস্তু কিনি থাকোঁ প্ৰায় সেইকাৰণে আজি তাই ক'লে যে ব'লা যাওঁ বুলি সেইকাৰণে সেয়া তাকে বজাৰ কৰিবলৈ আমি ওলাই গৈ আছোঁ
হবই আৰু দুবছৰ মান নাই মাইনাৰ চুলিখিনি নটিচ কৰক তাতে সেই ক্লিপটো মাৰিছে চাওক এইটো ক্লিপ অকণমান বেলেগ হয় মানে তাই দুটা ক্লিপ লৈছে আজি বেলেগ এটা ক্লিপ মাৰি আহিছে এনেধৰণে মাৰিলেও চুলিখিনি বৰ ধুনীয়া হৈ থাকে মোৰ চুলিখিনি অৱস্থাই নাই বেয়া নাপাব পাৰোঁ ইনশ্বাল্লাহ যদি পাৰোঁ ষ্ট্ৰেইট কৰিম কাৰণ মোৰ চুলিখিনি এতিয়াচোন নিজৰে পচন্দ নোহোৱা হৈছে লাহে ধীৰে আৰু কিন্তু ভয় লাগে চুলিখিনিচোন সৰি যায় বুলি কাৰণ তিনি চুলিখিনি পাতল হয় যদি আকৌ এইখিনিতকৈ বেয়া হৈ যায় আৰু লগতে বজাৰ কৰি আহিলোঁ আৰু আহি পেলাই যিহেতু জ্যোৎস্নাহঁত যাব তাই পেকিং কৰিবলৈ আছিলে সেইকাৰণে আমি লৰালৰিকৈ গুচি আহিলোঁ আৰু আহিলোঁ পাপৰ লৈ আহিছিলোঁ পাপৰকে এতিয়া ফ্ৰাই কৰিম আৰু লগতে চাহ দিম সিহঁতক খাবৰ কাৰণে বজাৰ দুটা কিনি আনিছোঁ যে সেইকেইটাও আপোনালোকক দেখুৱাম বাৰু কিন্তু অকণমান ৱেইট কৰিব লাগিব সিহঁতক চাহ দি লওঁ কাৰণ সিহঁতে খাবলৈ ইচ্ছা কৰি আছে আৰু পাপৰ আনিছোঁ বহুত দিনৰ মূৰত সেইকাৰণে নিজৰো খাও খাই লাগিছে কিন্তু জানেই নহয় মই নিজেচোন পাপৰ কিনিয়ে পোৱা নাই এইটো ঘৰলৈ অহাৰ পৰা সেইকাৰণে সিহঁতকো ভাজি কৰি দিলোঁ সেয়া খাই আছে আৰু লগতে এটা প্ৰশ্ন আপোনালোকক সোধোঁ বুলি ভাবিছোঁ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ এক্সাম মোৰ বাৰু ছাবস্ক্ৰাইবাৰ বা ভিউৱাৰ্ছে কোনে কোনে দিছিলে তলত কমেণ্ট কৰিব আৰু যিসকলে পাছ কৰিছে তেওঁলোকক বহুত বেছি শুভকামনা আৰু লগতে কংগ্ৰেচুলেশ্যন আৰু যিসকলে বেয়া কৰিছে তেওঁলোকলৈও বহুত বেছি আন্তৰিকতা জ্ঞাপন কৰিলোঁ এইবাৰ নহয় অহাবাৰ ট্ৰাই কৰিব আজি নহয় কাইলৈ দিন ভাল হ'বই কাৰণ ৰাতিৰ পিছত সদায় দিন হয় মই কাপোৰযোৰ সলাই লওঁ তাৰপিছত ডিমাৰ্টৰ পৰা কি আনিছোঁ আপোনালোকক দেখুৱাই ল'ম ডিমাৰ্টৰ পৰা আহি এখন এপ্ৰন কিনিছোঁ যিখন বহুত বেছি প্ৰয়োজন হয় মানে ঈদৰ দিনাখনে ধৰি লওক এটা পাকঘৰ খুৱাবলগীয়া হৈছিলে নতুন কাপোৰ এযোৰ নহ'লেও পাই লেবা এযোৰ কাপোৰে পিন্ধি ল'লোঁ ইয়াতে মোৰ একদম হালধিৰ দাগ দাইলৰ দাগ আমুক দাগ সেইবিলাক একদম হেৰি হৈ যায় স্পেচিয়েলি মাইনাৰ কাপোৰ পিন্ধা টাইট পিন্ধি পেলাই যদি পাকঘৰ সোমায় তেতিয়াহ'লে একেবাৰে শেষ হয় যিটো বস্তু মোৰ প্ৰয়োজন হৈ আছিলে একদম আৰ্জেণ্ট আছিলে সেইকাৰণে এইটো বস্তু মই লৈ ল'লোঁ আৰু বেছি নাই বা এটা মই প্লাজো লৈছোঁ এয়া এইটো এওঁ ল'বলৈ বাৰে বাৰে কৈ আছিলে নহ'লে মোৰ ল'বলৈ ইচ্ছা নাছিলে কিন্তু এতিয়া ভাবিছোঁ যেতিয়াই কিবা এটা ল'বলৈ ক'ব লৈ ল'ম তেতিয়া মানে ঘৰত পিন্ধিবলৈও সুবিধা হয় এনেই ধৰি লওক এনেকুৱা ধৰণৰ ক'লা ৰঙৰ প্লাজোবোৰ পিন্ধি থকা হয় তো সেইকাৰণে ক'লে কিমানো ক'লা নিপিন্ধা এইটো লোৱাচোন এনেকৈ ক'লে ধৰিলোঁ এটা পতঞ্জলি এল'ভেৰা জেল এটা নিভিয়াৰ মানে হেৰি আৰু ফ্ৰেগ্ৰেন্স হয় যিটো ধৰি লওক হেৰিত লগায় মানে এইটো গাৰ গোন্ধ ওলায় তেতিয়াহ'লে এইটো ল'ব পাৰে মানে এইটো মোৰ কাৰণে নহয় দেই বাৰু যি হওক তাৰপাছত এটা ৰঙা মই লেগিংছ লৈছোঁ এল'ভেৰা জেল মোৰ বেলেগ এটা আছিলে কিন্তু সেইটোৱে মোক নামানে মই আগতেও পতঞ্জলি এল'ভেৰা জেল লগাওঁ সেইকাৰণে সেইটো ৰাতি এতিয়া 10:30 বাজি গ'ল জ্যোৎস্নাহঁত আজি যোৱাৰ কথা আছিলে যিহেতু সেয়া তেতিয়া যাবলৈ ওলাই আছে বেহাৰবাৰী চাই আছিলোঁ অকণমান পজ মাৰি থৈছোঁ কাৰণ উলিয়াই থৈ আহোঁ সিহঁতক ইফালে বেগ ৰ'ব ল'ৰা ছোৱালীকেইটাক দে অজান যাবা দেই টোপনি ধৰিছে শুই গৈছিলে ল'ৰাটো কৃষ্ণা যাবা দিয়া ঘৰখন যাবা ছোৱালীজনী ফুলে ছোৱালীজনী বাথৰুমলৈ গ'ল ৰাতি যায় মানে ৰাতি গাড়ীখন যায় তাৰপিছত ৰাতিপুৱা পাই যায়গৈ সেইদিনাখনো ৰাতিপুৱাই পাইছিলেহি অ'কে ভালকৈ যাবা দেই যা বাই বাই দি দিয়া বাই বাই দি দিয়া কথা গম পাতে কিন্তু হাঁহি থাকে মাজে মাজে জান বাই বাই দে বাই ভালকৈ যাবা দেই জ্যোৎস্না আলহী গ'ল আৰু লগতে এতিয়া 12:00 বাজিবলৈ হ'ল মই আচলতে অলপমান মোবাইল চাই আছিলোঁ মই ফেচবুকত চাই আছিলোঁ ফেচবুক অলপমান চাই আছিলোঁ তাতে লিখা আছিলে জাষ্টিচ ফৰ মিতালী বুলি লিখাইছিলে নিউজ নহয় এটা পোষ্ট আছিলে পোষ্টটো চাই পেলাই মই ভাবিলোঁ আৰু কোন হয় তাতে মানে অলপ বেলেগ ধৰণে লিখিছিলে যে আপোনালোকে এতিয়া যদি জাষ্টিচ ফৰ মিতালী বুলি নিলিখে তেতিয়াহ'লে এনেকৈ লিখিছিলে যে আপোনালোকৰতো একো হোৱা নাই সেই মাকগৰাকীৰহে সন্তান মানে ধ্বংস হৈছে বা সন্তান ঢুকাইছে সেই মাকগৰাকীৰহে বুকু উদং হৈছে আপোনালোকৰতো একো নহয় সেইকাৰণে নিলিখিব জাষ্টিচ ফৰ মিতালী বুলি মই বোলো বহুতো কেনেকুৱা ধৰণৰ পোষ্ট মানে এটা আনকমন পোষ্ট মানে ধৰি লওক যিসকলে লিখিছে আপোনাৰ অন্তৰ চুই যোৱাকৈ লিখিছে যাতে আপুনি পোষ্টটো পঢ়ে তাৰপিছতে তাতে তলতে কেছটো লিখি দিলে অলপকৈ তাৰপিছতে কেছটো লিখি দিয়াৰ পিছতে মই লগালগ মিতালী ৰেপ কেছ বুলি মাৰিলোঁ মানে পিছত মই গম পালোঁ এইটো এটা বলৎকাৰ হয়
তাৰপিছতে মৰাৰ পিছত মই দেখিলোঁ আমাৰ মাৰঘেৰিটাত হৈছে এই ঘটনাটো হয়তো তিন তাৰিখে হৈছে চাগে মই কথাটো যাওঁতে যাওঁতেতো ভিডিঅ'টো যাওঁতেও লেট হ'ব আৰু লগতে মই আজি পাঁচ তাৰিখে গম পাইছোঁ লেট হ'ল এই বিহু ফাংচন যিসকলে জানিছে জানিছে যিসকলে জনা নাই মই মোৰ ভিডিঅ'ৰ যোগেদি কৈ দিছোঁ এই ছোৱালীগৰাকীয়ে আৰু মিতালী আৰু লগতে তেওঁৰ মাতৃ দুয়োগৰাকীয়ে বিহু ফাংচন চাবলৈ গৈছিলে এতিয়া যিহেতু আমাৰ এপ্ৰিল মাহ বহাগ আৰু বহাগতো আমাৰ এনেকুৱা ধৰণৰ ছিংগাৰবোৰ আনি গায়কবোৰ আনি পেলাই গান বা এনেকুৱা ধৰণৰ ফাংচন পতা হয় তাত সেইবোৰ মা চাবলৈ গৈছিলে চাই পেলাই কোনোবা এগৰাকী বান্ধৱী ঘৰত ছোৱালীজনী টোপনি যোৱাৰ কাৰণে শুৱাই থ'লে দুইজনীয়ে মানে শুই গ'ল মাক আৰু জীয়েক দুয়োগৰাকীয়ে শুলে তাৰপিছতে ছোৱালীজনী দেৰি যিহেতু দেৰিলৈকে ফাংচন চায় ৰাতিপুৱা সোনকালে উঠোঁতে দেৰি হ'ল মাকৰ বোলে কামো আছে কাম কৰে বোলে ক'ৰবাত তাৰপিছতে আৰু ক'লে ছোৱালীজনী মই পিছত লৈ যামহি আবেলি লৈ যামহি এতিয়া শুই থাকক দিয়া যিহেতু শুই আছে টোপনি তাৰপিছতে মাক আহিয়ে নাপালেহিয়ে ছোৱালীজনীক বোলে লেট্ৰিনত লেট্ৰিনৰ টেংকিত কম্বলৰে হে মানে ঢাকি মেলি পেলাই মানে মাৰ্ডাৰ কৰি প্ৰথমতে ৰেপ কৰিছে তাৰপিছত মাৰ্ডাৰ কৰিছে তাৰপিছত টেংকিৰ ভিতৰত ভৰাই থৈ দিছে তাৰপাছতে সেই কামটো কোনে কৰিছে জানেনে যিগৰাকী বান্ধৱীক যে বান্ধৱী বুলি যে ক'লে যে বান্ধৱীগৰাকী হাজবেণ্ডে কৰিলে আজিকালি মানুহক বিশ্বাসেই কৰিব নোৱাৰি সকলো মাতৃকে কৈছোঁ কোনো মানুহকে বিশ্বাস নকৰিব কেৱল মাতৃ বুলিয়ে নহয় সকলো মানুহকে কৈছোঁ বিশ্বাস মানে কি ধৰি লওক একেবাৰে সাধাৰণভাৱে ক'বলৈ গ'লে আমি মানুহক বিশ্বাস কৰিবই লাগিব কাৰণ মানুহ যিহেতু কেতিয়াবা আমি বিশ্বাস কৰিব লাগিব কেতিয়াবা আমি ধোকা খাওঁ তাৰপৰা আমি শিকোঁ ভুল আমাৰ দ্বাৰাই হয় তাৰপৰা আমি শিকোঁ বাৰু কিন্তু চব বস্তুৰ লগতে ধৰি লওক এটা আমি মানে কি বুলি ক'লে কম্প্ৰমাইজ কৰি দিব পাৰোঁ জীৱনৰ লগত আমি কেতিয়াবা নিজৰ লগতো কৰি পাওঁ কিন্তু এই যে সন্তানৰ লগত নকৰিব নকৰে বহুত মাতৃ বহুত মানে সতৰ্কবাদী দেই এনেকুৱা কেতিয়াও নহয় কিন্তু কিছুমানৰ কপালত থাকে নহয় সেই কপালে ঘূৰাই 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 গৈ সেই জেগালৈ নিয়ে সেইকণ সময়তে সেইদিনাখনে হয়তো সেই নকৰা কাম এটা হৈ উঠে মাতৃগৰাকীয়ে চাগে কোনো ধৰণৰ সেই ছোৱালীজনীক 12 বছৰ আছিলে ছোৱালীজনী নাবালিকাই হৈ আছে ছোৱালীজনী তো সেই ছোৱালীজনীক ধৰি লওক সেই মানুহজনে সেই কামটো কৰিবলৈও ৰুচ নকৰিলে আৰু বহুত সতৰ্কবাদী মাতৃ থাকে কিন্তু সেই কিছুমান বেয়া সময়ত সেই বিবেকটো আমাৰ কামেই নকৰে তেনেকুৱাও হৈ পায় আমাৰ তো চাওকচোন সেই ঘটনাটো ঘটি গ'ল ইমান যেন দুখৰ কথা মানে সেই মাকগৰাকীৰ চাগে কেনেকুৱা লাগি আছে যে ইচ কিয়বা থৈ আহিলোঁ লগত লৈ অহাহেঁতেন চাগে আজি তেনেকুৱা নহ'লেহেঁতেন সেইকাৰণে কৈছোঁ কোনো মাক প্ৰতিগৰাকী মাকে খুব সতৰ্কবাদী হয় তথাপিতো কেতিয়াবা যেন হৈ যায় সেই কামটোৱে নকৰিব পৰীক্ষাত চাবচোন চবেই পঢ়ি যাওঁ মোৰ হয় এনেকুৱা পৰীক্ষাত মই চব পঢ়ি যাওঁ এটাই অংক নকৰোঁ ধৰি লওক অংক চব কৰি যাওঁ এটা চেপ্টাৰৰ ধৰি লওক এটা অংক মই নকৰিলোঁ খুব দীঘল আছিলে কৰি প্ৰেক্টিছ কৰিবলৈ মন নগ'ল নকৰিলোঁ সেই অংকটোৱে প্ৰথম পেজৰ পৰীক্ষা হলৰ চবতকৈ প্ৰথম পেজটো প্ৰথম প্ৰশ্নটোৱে জিলিকি হৈ ওলাই থাকে হৈ পাইছে মোৰ লগত সেইকাৰণে নপঢ়িলোঁ লাইটকৈ ল'লোঁ লাইটকৈ লৈ পেলাই পঢ়া নহ'ল পিছত গৈ সেইটোৱে গৈ পেলাই বেয়া হ'ল আৰু সেইটোতে বেছি মাৰ্কছ আছিলে য'ত আমি ৰিজাল্ট ভাল কৰিব নোৱাৰিলোঁ মাৰ্কছ কাটা গ'ল সেইকাৰণে আপুনি ভাবিছিলে যে মোৰ সন্তানৰ লগত ইনেও বেয়া নহয় প্ৰায় এনেকুৱা নকৰোঁৱেই আজি আৰু প্ৰথম দিনহে কৰিবলৈ লৈছোঁ একো নহয় দে কিন্তু কাৰণটোত কি থাকে কোনে জানে সেইটোৱে দুখ লাগিল বহুত দুখ লাগিল কিমাননো আৰু জাষ্টিছ ফৰ মিতালী বুলি লিখিম আজিলৈকে তেনেকুৱা একো হোৱাই নাই যদি অন্ততঃ এজনে শাস্তি পালেহেঁতেন হয়তো ভুলবোৰ নকৰিলেহেঁতেন বাৰু হ'ব দিয়ক আজিলৈ আহিছোঁ পাতি থাকিবলৈ মন যোৱা নাই মানে এইবোৰ আচলতে চেঞ্চিটিভ টপিক ন পাতিলে দুখ লাগে বেয়া লাগে মানে সেই মাকৰ কেনেকুৱা হ'ল সেই ছোৱালীজনী চাগে কিমান কষ্ট পাইছিল সেই ছোৱালীজনী প্ৰথম কথা তাইকটো বলৎকাৰ কৰিছে তাৰপিছত ৰেপ কৰিছে তাৰপিছত মৃত্যু মানে মাৰ্ডাৰ কৰিছে তেওঁ সমানে কষ্ট দুবাৰ কষ্ট লৈছে ধেমালি গৈছে ভাল নালাগে এইবোৰ কথা ভাবিলে তথাপিতো দোৱা কৰিছোঁ আশা কৰিছোঁ যাতে এনেকুৱা কেচ দুনাই নহয় মই ক'লেনো আৰু কি হ'ব তথাপিতো সকলোকে যাতে বিবেক দিয়ে জ্ঞান দিয়ে যাতে তাৰে দোৱা কৰিছোঁ গুড নাইট বাই